নমস্কাৰ আৰম্ভ কৰিবলৈ লৈছো ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো তাৰ আগতে প্ৰিয় দৰ্শক সৈয়দ আব্দুল মালিকৰ এটি বাণী শুনাবলৈ লৈছো অহতৰ সং সদায় পৰিত্যাগ কৰিবা সৎ চৰিত্ৰবান লোকৰ সংগত থাকিবা সংসাৰৰ অস্থায়িত্ব মনত ৰাখি সদায় পুণ্য কাম কৰিবা প্ৰিয় দৰ্শক আজি ইংৰাজী 2022 চনৰ 20 আগষ্ট অসমীয়া লেখৰে 1943 চনৰ ভাদ মাহৰ 3 তাৰিখ শনিবাৰ আজি সম্ভাৱনা দিৱস আজিৰ দিনটোতেই বিশ্বৰ মহ দিৱস পালন কৰা হয় 1828 কলকাতাত ব্ৰাহ্ম সমাজ প্ৰতিষ্ঠা কৰা হয় 1828 চনত হিন্দু ধৰ্ম সংস্কাৰক ৰাজা ৰামমোহন ৰয় আৰু তেওঁৰ বন্ধুসকলে কলিকতাত ব্ৰহ্ম সমাজ আৰম্ভ কৰিছিল এক সাৰ্বজনীন উপাসনাৰে 1854 চনৰ আজিৰ দিনটোতেই জাৰ্মান দাৰ্শনিক ফ্ৰেডৰিক উইলহেম জোচেফ স্কেলিঙৰ মৃত্যু হয় 1897 ইংৰাজ বিজ্ঞানী ছাৰ ৰনাল্ড ৰছে মেলেৰিয়া ৰোগৰ বীজাণু যে মহৰ দ্বাৰা সংক্ৰমিত হয় সেই কথা আৱিষ্কাৰ কৰে 1901 চনৰ আজিৰ দিনটোতেই ইটালীৰ সাহিত্যিক কোৱাচিমোডোৰ জন্ম হয় তেওঁ 1959 চনত সাহিত্যৰ নবেল বঁটা লাভ কৰিছিল 1914ত জাৰ্মান নাজী বাহিনীয়ে বেলজিয়ামৰ ৰাজধানী ৱাছেলছ দখল কৰে 1915 চনৰ আজিৰ দিনটোতেই নবেল বিজয়ী জাৰ্মান চিকিৎসা বিজ্ঞানী পল এলডিকৰ মৃত্যু হয় 1921ত কেৰেলাত ইংৰাজৰ বিৰুদ্ধে মালাবাৰ বিদ্ৰোহ আৰম্ভ হয় 1934 চনৰ আজিৰ দিনটোতেই গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰাক্তন উপ পদাধিকাৰ ভৱপ্ৰসাদ চলিহাৰ জন্ম হয় 1941ত ছোভিয়েট ইউনিয়নৰ অংশ এষ্টনিয়াই সম্পূৰ্ণ স্বাধীনতা লাভ কৰে 1944 চনৰ আজিৰ দিনটোতেই ভাৰতৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ জন্ম হয় 1961ত পূব আৰু পশ্চিম জাৰ্মানীৰ মাজত বাৰ্লিন দেৱাল নিৰ্মাণ সম্পূৰ্ণ হয় 1970ত জাহাংগীৰ নগৰ বিশ্ববিদ্যালয়ত প্ৰতিষ্ঠা কৰা হয় 1971ত বিমান দুৰ্ঘটনাত ফ্লাইট লেফটেনেণ্ট বীৰশ্ৰেষ্ঠ মাতিউৰ ৰহমান শ্বহীদ হয় 1974ত ফকৰুদ্দিন আলী আহমেদ ভাৰতৰ সৰ্বোচ্চ পদবী ৰাষ্ট্ৰপতি পদত অধিষ্ঠিত হয় 1983 চনৰ আজিৰ দিনটোতেই ভাৰতীয় মহিলা দবা খেলুৱৈ তানিয়া খসদেৱৰ জন্ম হয় 1988ত ইৰাণ আৰু ইৰাক যুদ্ধবিৰতি দীঘলীয়া 8 বছৰৰ পিছত কাৰ্যকৰী হয় 1991 চনত এষ্টনিয়াই পূৰ্ণ স্বাধীনতা লাভ কৰে 1992 চনৰ আজিৰ দিনটোতেই আমেৰিকাৰ জনপ্ৰিয় গায়িকা আৰু হলিউডৰ অভিনেত্ৰী ডেমি লভাটৰ জন্ম হয় 1995ত ফিৰোজাবাদত পুৰুষোত্তম এক্সপ্ৰেছ আৰু কালিন্দী এক্সপ্ৰেছৰ মাজত ৰেল দুৰ্ঘটনা হৈ 358জন লোক নিহত হৈছিল 1991 চনৰ আজিৰ দিনটোতেই জ্ঞানপীঠ আৰু পদ্মবিভূষণ বঁটা বিজয়ী উৰিষ্যাৰ সাহিত্যিক গোপীনাথ মহান্তিৰ মৃত্যু হয় 2001ত জ্যোতিৰ্বিজ্ঞানী ফ্ৰেড হয়লৰ মৃত্যু হয় 2017 চনৰ আজিৰ দিনটোতেই ইডিয়ট হিচাপে খ্যাত হলিউডৰ কৌতুক অভিনেতা জেৰী লুইছৰ মৃত্যু হয় প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ